Thank you.
আগবাঢ়ি অসমৰ সাংস্কৃতিক জীৱনত বিশ্বগত প্ৰতিষ্ঠা কৰা অসমৰ বিহু সাংস্কৃতিক মনোবল শিল্পী ৰঞ্জিত গগৈ কভাইদেউৰ প্ৰতি আমাৰ পুনৰ চাচিব কাৰণ গতিকে ইয়াক সম্ভৱ হৈছে ৰঞ্জিত গগৈ ডাঙৰীয়া সাংস্কৃতিক চেতনাৰ কাৰণে একতাৰ দলেৰে কেনেকৈ অসমখনৰ উত্তৰ পূৰ্বাঞ্চল ৰাখিব পাৰি তাৰ চিন্তাটিৰ প্ৰতি ৰঞ্জিত গগৈ আহক আমি এতিয়া আৰু ৰামায়ণ অনুষ্ঠান উপভোগ কৰোঁ ৰঞ্জিত গগৈ কভাইদেউৰ প্ৰতি Thank you.
Thank you.